ঐ ছোৱালী ছোৱালী এইফালে আহ অঁ কওকচোন তাই পঢ়ি আছে কি কথা আছিলে মোকেই কওক মই কৈ দিম তাই মই তোক মাতিছিলোঁ নি ছোৱালীক মাতি দে সোনকালে তাইৰ লগত কথা আছে মোৰ মাজনী তোমাক দেউতাই মাতিছে সোনকালে আহা অঁ দেউতা কোৱাচোন মোৰ কাইলৈ এক্সাম আছে মই পঢ়ি আছিলোঁ কেনে মাতি আছানো পঢ়া শুনা বাদ দে তোক কাইলৈ চাবলৈ ল'ৰা এজন আহিব গতিকে তই কাইলৈ সোনকালে ধুনীয়াকৈ ওলাই থাকিবি গম পাইছ নহয় কি তুমি এইবোৰ কি কৈছা মোৰ বয়স কিমান এতিয়াই বিয়া হ'বলৈ দেউতা মোৰ এতিয়া পঢ়াৰ বয়স মই বিয়া নহওঁ মোৰ মাত্ৰ বাৰ বছৰ বয়স হৈছে এতিয়াই কোনোবাই বিয়া হয় নি এইটো যুগত বাল বিবাহ কৰিবলৈ লৈছা তুমি মোৰ মই বিয়া নহওঁ দেউতা মই এতিয়া পঢ়িম মোৰ এতিয়া পঢ়াৰ বয়স তুমি কিয় এনেকুৱা কৰিছা দেউতা দেউতাক কোৱা নাই কিয় ঠিকে কৈছে আপুনি কিয় এনেকুৱা কৰিছে তাই বিয়া হবলৈ আৰু বহুত বয়স আছে পাছতো বিয়া কথা পাতিব পৰা হব এতিয়াইতো তাই বয়স হাৰি যোৱা নাই থাক তোক মই একো সোধা নাই আৰু চোৰ সুধি মই চাও নেকি যাওঁ তাই মোৰ ছোৱালী মই যালৈকে বিয়াৰো তালৈকে হব লাগিব মোৰ এইটো শেষ কথা মই কি কৰিব পাৰো কম আজনী দেউতাৰ কন্ধাত মই মাতিময়ে নোৱাৰো মই কি কৰো মই একোৱে ভাবি পোৱা নাই মা মোৰ পোৱাত বহুত মন আছে মই নিজৰ ভৰিৰ ওপৰত নিজে থিয় হব বিচাৰো তুমি দেউতাক বুজোৱা মা এইজনী আমাৰ ছোৱালী তাই কাম বনত বহুত ভাল গম পাইছেনে আহ ভালেই বাৰু ছোৱালীজনী পিছে আমাৰ লৰা সমান ভাল নহয় আৰু একো নাই দিয়ক পিছে আপোনাৰ ছোৱালীজনী বয়স ন কিমান হৈছে তাই এতিয়া পাৰ বছৰ আপুনি চিন্তা কৰিব নালাগে কাম বন সকলো জানে ভালকৈ কৰিবলৈ তোমাৰ পিছত বিয়া হ'বলৈ মন আছেনে নাই এই আছে আছে আমাৰ ছোৱালীয়ে মোৰ কথা নেপেলাই নহয় তাই বহুত ভাল ছোৱালী হয়নে মাজনী মোৰ এটাই চৰ্ত আছে মোৰ বিয়াৰ পাছতো পঢ়িবলৈ মন হ'ব দিয়া তুমি আৰু আমাৰ ল'ৰা একেলগেই পঢ়িব পাৰিবা এতিয়া পিছে আমি উঠোহে ভাল বাৰু

ঐ ছোৱালী তই ইয়াত কি কৰি আছ এইটো মোৰ ৰুম বুলি নাজান নেকি এইটো তোৰ ৰুম নেকি তই যে ইয়াত বহি আছহি যাৰ পৰা ওলা মোক মায়ে ইয়াত থৈ গৈছেহি মই নিজে অহা নাই নহয় মই সেইবোৰ একো নাজানো মাত্ৰ মোৰ ৰুমৰ পৰা তই ওলা উম আহিছ আহি মোৰহি তাইক কোনোবাই এইটো ৰুমত ঠাই দিলে বোৱাৰী বোৱাৰী চাহ লৈ আহ ইমান দেৰি কৰিছ নে তই চাহকাপ বনাওঁতে সোনকালে আন মা এয়া লা চাহ বনাওঁতে ইমান দেৰি কৰিব নালাগে নি তুমি চি এই কাপ কি চাহ বনাইছ তই চাহ কাপোৰ বনাব নাজান চি এনেকুৱা চাহ কোনোবা খাই নে মাৰৰ ঘৰত তই চাহ কাপোৰ বনাবলৈ নেকি কিলি মা মই খেলিবলৈ যাওঁ দেই যা বাবা সোনকালে আহিবি দে পঢ়িব লাগিব নহয় মা মই যাওঁ খেলিবলৈ খেলিবলৈ যাওঁ লাজান নাই নেকি চাহ কাপোৰ বনাই খুৱাব নোৱাৰা তই খেলিবলৈ যায় এতিয়া সৰু কাল আৰু নাই এখন ঘৰৰ বোৱাৰী হলি তই তই এতিয়া খেলাৰ বয়স নাই গম পাইছ ঘৰত থাক ঘৰৰ কাম কৰ যা লাগিব কামটো জ্ঞান নাই স্কুললৈ যাব লাগে এই পৰলৈকে নাই ক'ত যে গ'ল ইফালে স্কুল যাব লাগে গম নাপায় সেইবোৰ কথা মা আপুনি যে কৈছিলে মোৰ বিয়াৰ পাছত পঢ়িবলৈ দিম বুলি তেতিয়াকে মোৰ নাম লগাই দিব মোৰ বৰ মন গৈছে মা পঢ়িবলৈ কিহৰ পঢ়া শুনা কৰিব লাগে বিয়া হোৱাৰ পিছত ল'ৰাটোৱে পঢ়ক দে সি পঢ়ি শুনি চাকৰি এটা কৰিব পাৰিব তই পঢ়িবলৈ কি কৰিবি ঘৰৰ কাম কৰ বোৱাৰী মানুহ ঘৰৰ কাম কৰিব লাগে পঢ়িব শুনিবলৈ যায়নি এনেই মোক টকা গাল অহা নাই নহয় তোৰ লগত পানীত পেলাবলৈ তই পঢ়ি শুনি কিমান ডাঙৰ মানুহ হবি নালাগে পঢ়িব তই কিন্তু মই আপুনি কৈছিল দে কৈছিলোঁ কিন্তু এতিয়া নাই কোৱা যা ইয়াৰ পৰা মোৰ মুখে মুখে কথা নকবি বাইদেউ কিতাপ তাই এনে একদম ইনষ্টা আনিজনী তাইক পঢ়োৱাবলৈ তই পঢ়িবাক কি সিংহাসন তৰিব আজিও পৰীক্ষাৰ ৰিজাল্ট দিব

মা মোৰ ছে তই বোৱাৰী যা আকৌ মিঠাই আনকে যা ইমান ভাল খবৰ তই চাই আছ মুখ মেলি অ মা যা দে হা তই যা ৰুমলৈ যা মই চবকে ফোন কৰি কওঁ সেইটো ভাল খবৰটো অ মা হ'ব দিয়া মা দেউতা মই কিন্তু ইয়াত নপঢ়ো দেই মই অলপ দূৰত পঢ়িবলৈ যাওঁ কি তইনো ইয়াত কেলে নপঢ় দূৰত পঢ়িবলৈ গ'লে বেয়াহে ঘৰত থাকি পঢ় আকৌ নাই দেউতা মোৰ লগৰ চবেই দূৰত পঢ়িব ময়ো তেহেঁতৰ লগত পঢ়িবলৈ যাম ইয়াতে পঢ় আকৌ ইয়াত পঢ়িলে ভালহে ইমান দূৰত পঢ়িবলৈ গ'লে বেয়া তই মনে মনে থাকিছ নেকি তই পঢ়া কথা কি জান তই মোৰ কথা মান মালা নামাতিবি তই তোক কোনোবাই সোধা নাই নহয় তই প্ৰতিটো কথাতে কিয় মান মাত মা মোক পঢ়িবলৈ যাবলৈ দিবা নে নিদিবা সেইটো কোৱা নহলে মই পঢ়া শুনা পাত দিম কিন্তু হ'ব বাবা তই যতে মন যায় তাতে বহিবি মোৰ একো আপত্তি নাই ভাল নহল কিন্তু দেই কি দৰকাৰ দূৰলৈ পঠিয়াবলৈ আপুনি মনে মনে থাকক আপুনি কি জানে ল'ৰাটো অলপ বাহিৰত থাকিলে ভাল কথা শিকিব পাৰিব আপুনি নাজানে নহয় পঢ়া শুনাৰ বিষয়ে মনে মনে থাকক যে আনো কি কৰা কৰি থাকা আৰু দেই ফাচল ল'ৰা বেয়া হ'লে মোক কিন্তু নক'বা ঘৰৰ ল'ৰা আহি আছে মোক চাবলৈ ভাল ল'ৰা পালে দেউতাই দি দিব তুমি সঁচাগৈ দেই তুমি যদি নোৱাৰা তোমাৰ ঘৰৰ নাম্বাৰটো মোক দিবা মই কথা পাতিম এই নালাগে নালাগে মই কম ৰ'ম আছোঁ কিয় ইমান ধৈৰ্য হৈছে বাৰু ৰ'বা কেইদিনমানৰ পাছত কম তোমাক কথা এটা কওঁ দেই যদি

তেনেকুৱা ইমান অভদ্ৰ মানুহ থাকে নেকি সি ছোৱালীজনীক পচন্দ কৰিব মানে তাইক বুজিবলৈ চেষ্টা কৰিব লাগে পাছত মিলাই ল'ব লাগে তাইক বুজি ছোৱালীজনীটো জীৱনৰ কথা আছে তাইৰ কথাটো ভাবিব লাগে তুমি সেই কথাটো কিয় সুধিলা মানে ইমান এইবোৰ কথা মাজত ইমান চিৰিয়াছ কথাৰ মাজত তুমি যে তেনেকুৱা এটা কথা সুধিলা কিয় এই নাই মানে এনেই সুধিলোঁ তেনেকুৱা ল'ৰা থাকে যে সেইকাৰণে সুধিলোঁ চৰে বেয়া নাপাবা হা ব'লা এতিয়া যাওঁ দেৰি হৈছে